হেল্ল' বন্ধুসকল, কি খবৰ? ভালে আছে? আজি নতুন ব্লগ এটা কৰিব ওলাইছোঁ সোণাৰীতে। তাৰপৰা সোণাৰীৰ এজন যুৱক, তেওঁৰ আমি হাতৰ কৌশল চাম। তেওঁ বিৰাট ধুনীয়া আৰ্ট এণ্ড ক্ৰাফ্ট কৰে। তেওঁ সোণাৰীতে এখন দোকান আছে, তাতে তেওঁ বস্তুবোৰ বিকে। আৰু একচুৱেলি তেওঁ পাণ দোকান হয়, আৰু তেওঁৰ পাণ আমাৰ সোণাৰীত খুবেই ফেমাছ। তেওঁৰ মিঠাপানখন খুবেই ফেমাছ, বহুতে ময়ো খাওঁ, আৰু বহুতে তেওঁ তাত পাণ খাবলৈ আহে, মিঠাপান। আৰু তেওঁ আৰ্ট এণ্ড ক্ৰাফ্টৰ ৱৰ্ক যিখিনি কাম কৰে, আৰ্ট এণ্ড ক্ৰাফ্টৰ সেইখিনি কথা মই এতিয়া নকওঁ, আপোনালোকক তাত গৈ পিনি দেখাম, আৰু আপোনাকে গম পাব তেওঁ কিটো লেভেলত কিমান ধুনীয়া ধুনীয়া আৰ্ট এণ্ড ক্ৰাফ্টৰ কাম কৰে। তো ব'লক আমি তেওঁৰ ওচৰলৈ যাওঁ এতিয়া, আৰু গৈ পিনি কথা পাতোঁ, বস্তুখিনি চাওঁ, পাণ খাম। বন্ধুসকল, আজি আপোনালোকক আকৌ চিনাকি কৰি দিব আছে আমাৰ সোণাৰী এজন যুৱক, নামটো তেওঁ বিনোদ ভূঞা। তেওঁ বিভিন্ন ধৰণৰ পেলনীয়া সামগ্ৰী দি নতুন বস্তু সৃষ্টি কৰিছে। আহক চাওঁ তেওঁ বনোৱা বস্তুখিনি। এয়া প্ৰথম মই আপোনালোকক দেখাইছোঁ, ভূপেন দাৰ এটা এৱাৰ্ড বুলি ক'ব লাগিব, এৱাৰ্ড এটা বনাই থোৱা আছে, বিৰাট ধুনীয়াকৈ ডিজাইন কৰিছে। বিনোদ, এইটো বিৰাট ধুনীয়া লাগিছে, ইয়াৰ বিষয়ে ক'বা, কি কি দি বনাইছা, কেনেকুৱা ধৰণৰ কি হৈছে ইয়াত? এই বস্তুটো হ'ল কমপ্লিট পেলনীয়া বস্তু আমাৰ, যিবিলাক কাৰ্টুন আহে, কাৰ্টুনৰ তাৰপিছত কাৰ্ডবৰ্ড, এইবিলাক কাটি মেলি বক্স বনোৱা। পিছফালে আপুনি চাব পাৰিব, এইখিনি পিছপিনে আপোনাক দেখাই দিছোঁ, কাৰ্টুন হয়, দেখিছে আপোনাকে, কাৰ্টুন হয়, কাৰ্টুনৰ ওপৰতে ৱাল পুটি বা ক্লে দি মই এইচব ডেকৰেটবিলাক কৰোঁ। এইটো ক্লে আৰ্ট হয় হয়, এইটো ক্লে পেইণ্টিং হয়, এনেকৈ বস্তুবিলাক বনাইছা, পেলনীয়া সামগ্ৰী, পেলনীয়া সামগ্ৰী দি পিনি তুমি নতুন এটা সৃষ্টি কৰিছা। আৰু ক্লেটো কিনিব লাগে, আৰু কালাৰটোহে মই কিনিছা। আৰু এইটো আপোনাকে বিভিন্ন ধৰণৰ এৱাৰ্ড এৱাৰ্ড হিচাপে এতিয়া ইয়াত ভূপেন দাৰ ফটো লগাই থোৱা আছে, যদি আপোনাকে ইচ্ছা কৰে বেলেগ কিবা, যদি এৱাৰ্ডৰ কাৰণে যদি আপোনাকে লগো এই ট্ৰফি যদি কিবা ডিজাইন কৰিবলগীয়া হয়, আপোনাকে সোণাৰীয়ে বিনোদ ভূঞাৰ লগত কণ্টেক্ট কৰিব পাৰিব। তেওঁ কণ্টেক্ট নাম্বাৰ আৰু তেওঁ যিটো ছ'চিয়েল মিডিয়া একাউণ্টৰ যিটো লিংক থাকিব মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তেওঁ তাত গৈ পিনি তেওঁৰ লগত ডাইৰেক্ট যোগাযোগ কৰিব পাৰিব। ঠিক আছে বিনোদ, আমি নেক্সটোলৈ গৈছোঁ। বিৰাট ধুনীয়া এটা ঘৰ দেখা পাইছোঁ, এই ঘৰটো কাৰ্টুনৰ সৈতে তৈরি করা, কার্টুন ন, তলত ইয়াত থার্মোকল, থার্মোকল আছে তলফালে, ইয়াত এই সাইডেদি মই লাইট ফিটিং কৰিছোঁ, এইটো কালার হব পিছত, কালার হয়ে যাব, কাম বাকি আছে, এইটো ফর স্কোয়ার কাম হয়েছে, তলফালে কাম আছে, এটা পুরনি ঘর, তার একটা লুক দিছো মই, হাবি জঙ্গল ছুটিছে, তার একটা লুক দেখিছে বন্ধুসকল। ঘৰটো কিমান ধুনীয়াকৈ প্ৰত্যেকটো ক্ষেত্ৰত সি ডিজাইন কৰিছে, ৱালখনৰ পৰা ইয়াত যিটো ৱালত যিটো আমাৰ ঘাঁহৰ যিটো আপোনাৰ লতা টাইপৰ এটা হেৰি দিছে, তাৰপিছত আপোনাৰ বাউণ্ডেৰীটো আগফালে কিবা এইটো কৰা হৈছে কাম কৰিছে, যে আপোনাৰ ভিতৰত ধৰক দৰ্জাখনৰ ভিতৰত সিও পৰ্দালৈকে সি দিছে, আৰু তাৰ গেটখন দেখাই দিছোঁ, অকণমানি এখন গেট আগৰ দিনৰ কাঠৰ মানে কিবা জপনা জপনা টাইপৰ, এইটো আপোনাৰ ডাল চাল দি পিনি বনোৱা হৈছে। দেখিছে কিমান ধুনীয়া এটা সৃষ্টি বিনোদৰ, খুব ভাল লাগিছে আমাৰ সোণাৰীয়ে যুৱক এজনে ইমান ধুনীয়া এটা সৃষ্টি আপোনালোকক দেখাবলৈ পায়। আপোনালোকে কেতিয়াবা আহিব, তাৰ দোকানখন আছে নামতোলা ৰোডত, ইয়াত বিনোদৰ দোকান বুলি ক'লে দেখাই দিব, নামতোলা ৰোড সোমোৱাৰ পিছত অ'টো ষ্টেণ্ডৰ ঠিক কাষতে। নেক্সটলৈ আহিছোঁ, আৰু বিৰাট ধুনীয়া এটা ঘৰ দেখিছোঁ, এই ঘৰটো চাগে কিবা প্লাইউড প্লাইউড দি বনোৱা যেন লাগিছে, এইটো হ'ল কমপ্লিট আইচক্ৰীম ষ্টিকৰ ৱৰ্ক হৈছে, হয় হয়, আইচক্ৰীম খোৱা মানে আমাৰ এই চামুচখনৰ কথা কৈছে, এই চামুচখনে দি পিনি বনোৱা হৈছে। ইয়াক মই ওচৰৰ পৰা আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ, এইবোৰ দেখিছে আইচক্ৰীম ষ্টিক মানে আইচক্ৰীম খোৱা চামুচখনৰ কাঠৰ টুকুৰা দি পিনি বনোৱা হৈছে। ইয়াতো বহুত ধুনীয়া কাম চলিছে, সৰু সৰু কাম দেখিছে, এইখন দৰ্জা, এইখন আপোনাৰ ইয়াৰ কাঠৰ অকণমান কাম হৈছে, ঘৰলৈ এণ্ট্ৰেঞ্চটোত কাঠৰ কাম হৈছে, ঘৰৰ কেম্পাছটোত আপোনাৰ বহি টি টেবুল আছে, তাৰপিছত ঘাঁহ আছে, আৰু ঘৰটো গোটেইফালে কাম কৰিছে, চাৰিটা ষ্টাৰ কাম কৰি আছে। এইফালে মই দেখাই আছোঁ আপোনাৰ চাইডৰ লুকটো দেখাইছোঁ, চাইডৰ পিনে চিৰি দিছে, টিঙৰ ওপৰত ভেণ্টিলেটৰ টাইপৰ এখন হেৰি দিছে বতাহৰ কাৰণে, আৰু টিঙৰ হেৰিটো চাওক আপোনাৰ তাৰ এইটো আমাৰ বেক চাইডৰ লুকটো, এইবিলাক চব হ'ল আপোনাৰ হেউল টাইপৰ যিবিলাক গছ উঠে, আমাৰ এইখিনি অৰিজিনেল
ন্যাচারাল হ্যাঁ ন্যাচারাল তাক মই ড্রাই কৰি কালার কৰি ইয়া সেটিং কৰিছো কিছমান আর্টিফিশিয়াল আছে ইয়া প্লাস্টিক আছে কিছমান দেখা পাইছো আর্টিফিশিয়াল বস্তু আছে আৰু এটা আমি দেখা পাইছো ধোয়া উলাই আছে ইয়াত এটো ধুনিয়া এটা সিনারি এটো কমপ্লিট থার্মোকলৰ ওপৰত হৈছে হ্যাঁ হ্যাঁ ইয়া থার্মোকল এটো बडी तो थार्मोकोल तार ऊपर मैं डिजाइन करिसु यार डिटेल्स तो मैं दी दिम बारु धुनिया यार तो अपना यार हिल दिसे जखदा दिसे याते ऊपर दुई पाइबो पाइबो त सेकंड तुले गइसु आरो खरु अकमानी घोरा देखिसु बिया धुनिया लागिसे एतो हल बोतल बोतल पेलोनिया बोतल पेलोनिया बोतल ताके ता ऊपरते क्ले दिपिनी तुमी वस्तु तो सजाइसा सजाइसु मुखनी तो मैं देखा मुखनी तो खुल मुखनी खुल मैं बटल बटल मुखनी डिजाइन कर बंधु अक आपल देखा पाले विनोदर हाथ जदू बी कब लगे एक्सुअलि हाथ जो अपना इन धुनिया एट क्रिएटिव काम कर तारे विनोदे बहुत धुनिया पान बनाए तर पान सोनारी फेमास है मैं आगे पीछे खाँ और आगे पीछे मैं आज ही ब्लग बनबा आगे पीछे मैं क्या पान घर ले जाऊँ और आज मैं पान घर ले जाम एन खाओ जा पान और पानर कला तो तर बेलेग पानर कला तो बेलेग और यू आर्ट एंड क्राफ्ट एट बेलेग बस्तु है मैंने इतना देखिए मैं मोर शेष नब देखा पीनी भिडिओ इन खि बस्तु बनाई थोड़ा आसा विनोद तक देखा पाई लाचित बरफुकनर एन हेरी अक देखा और देखा विनोदे कि धुनिया आर्ट कर बहुत सिनेरी ही आर्ट कर लिखा आसे आर्ट बाय विनोद भूया सब बंद विनोद प्लास्टिक बोतल मान लुक एडाल जनबा गसर कुंडा तार साइड दर्जा डिजाइन कर दिखे और दर्जा खन बेक साइडे कॉइन्स भरा हि जेगा राखी से और कॉइन्स उलियबले हि ये भर फाले मुखनी टाइप कि गोटे बस्तु तो बटल ऊपर काम से बोली कैसे हि ठीक है धन्यवाद विनोद यू एट देखा कोकोकोला बटल ये डांगर कोकोकोला बटल तो है दु लिटार कोकोकोला बटल तार मुखनी लैसो पेट तो लैसो तल तो लैसो तक सेटिंग आधार सेटिंग ठीक है ठीक है ठीक है विनोद तुम पान बनवा स्टाइल तो देखा लगे निश्चय बटल ऊपर अंश कि धुनिया के डिजाइन कर सब भर ही क्या सुमाय कलरफुल वाटर बोल ने कि कह सौ तल तो डिजाइन कर बहुत धुनिया के बहुत धुनिया देखने घर सजाबले बहुत कार्टून ये क्लियर काम नाइ हुआ अपन कार्टून और काम होइसे हां और टिश्यू पेपर फेविकोल और कलर एविला पेपर न्यूज पेपर रे बोलो एकदम पाइस एकदम पाइस गुटे यार कार्टून और न्यूज पेपर दिए काम होइसे गुटे वस्तु तो आपन देखा बोले चेष्टा कइसो बिया धुनिया के बिनुते डिजाइन करिसे ए असक लाचित बरफुकनर एखन फोटो बनवाइसे हि फ्रेमिंग टाइप कराइसे की बस्तु यूज कार्टून देखा जाए देखते हैं अपने रंग कार्टून है बेगे गुटे कार्टून पानी वाश पारे न ठीक है सब विनोदे एन मिठा पान बनाए आ मिठा पान कि स्पेशियल कह आप सौ और अपना के सब पान खाने मैं प्राय विनोद पान खाने और मैं मानुजी कारण सदा पान लो तनोद दुकान मिठा पान खूब भल पाए
আদিও মোক কৈ পঠাইছে মোলে পান লৈ আহিবা বুলি কাৰণে মই পান এখন বনাই লৈছো তাৰপৰা পানৰ এটা বেলেগ কলা আছে তাৰ ভাগ আৰু বিনোদৰ পানখন সোণাৰী স্পেচিয়েল পান হয় আৰু সোণাৰী এনেকুৱা স্পেচিয়েল আপোনালোকে পান নাপাব বিনোদৰ ওচৰত আহিলে পাব আৰু ইয়াৰ তাৰতো আপোনাৰ আৰ্ট এণ্ড ক্ৰাফ্টৰ হাতৰ যাদু মই আপোনালোকক দেখালোৱে আৰু বহুত স্পেচিয়েল কিটছৰ কাৰণে সি কিবা বাৰ্থডে কাৰণে কিটছক যদি আপুনি কিবা ছাৰপ্ৰাইজ দিবলৈ বিচাৰে তেনেকুৱা ধৰণৰ এই বস্তু বিনোদে বনাই দিব আপুনি ক'লে বনাই দিব কিটছৰ কাৰণে বস্তু আমুকটো বনাই দিব লাগে বুলি ক'লে বনাই দিব বহুত ধুনীয়া ধুনীয়া তাৰ অপশ্যন আছে আপোনাকে এতিয়া হেপী বাৰ্থডে মই এটা দেখাই আছোঁ এই এটা হেপী বাৰ্থডে এনেকৈ বনাইছিলে সি নিজান কাপ এটা অঁ তেনেকুৱা ধৰণৰ বহুতখিনি আৰু আছে আৰু আপোনাকে ক'লেও সি বনাই দিব পাৰিব দেখিছে এই আপোনাকে মই আপোনালোকক ইয়াতে বিনোদ অভাগৰ ফোন নাম্বাৰ বিনোদৰ এড্ৰেছ বিনোদৰ এড্ৰেছ বুলি ক'বলৈ তাৰ দোকানখনৰ এড্ৰেছটো কৈছোঁ আপোনালোকে সোণাৰী চিটকুণ্ডি ফালৰ পৰা নামটো ৰাস্তা যদি সোমাই আহিব বজৰং হোটেলখন দেখিছে আৰু বজৰং হোটেলৰ সেই লাইনতে আছে ইয়াতে অট' ষ্টেণ্ডো পৰিছে আৰু এইডোখৰ শুনিলে বিনোদৰ দোকান কোনখন বুলি ক'লেই হ'ব আৰু আহক আপোনালোকে এবাৰ বিনোদৰ দোকানখন চাই যাওক ইয়াৰ পান এটা খাই যাওক বিনোদৰ সৃষ্টিসমূহ চাওক আৰু ইয়াত বহুত বহুত আপোনাৰ ঘৰত সজাব পৰা বস্তু আছে এইটো প্লাষ্টিক চামুচত হেৰি আৰু দেখাম তাৰ আৰু কেইটামান বস্তু আছে মানে গোটেইখিনি বস্তু বিনোদে উলিয়াই পিনি বুজাবলৈ মানে আমাৰ বহুত টাইম লাগিব আৰু ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব আমি মুঠৰ ওপৰত কেইটামান বস্তুহে তাৰপৰা জানিলোঁ কেনেকৈ কৰিছে কি নাই কৰা বহুত বস্তু আছে মই নিজে পাগল হৈ গৈছোঁ ইয়াত ইমানখিনি বস্তু আছে মই আপোনালোকক দেখাই যাবলৈ আৰু যিহেতু বিনোদৰ দোকানখন যিডোখৰত আছে অকণমান জেগাডোখৰ ঠাইডোখৰ অকণমান সৰু আৰু মানে ৰাস্তাটো আগফালে অকণমান বনোৱা নাই সেইটো কাৰণে অকণমান অসুবিধা হৈছে মই বিনোদৰ দোকানখন আগফালৰ পৰাও দেখাম আৰু পিছফালৰ পৰাও এই ছাইডৰ পৰাও দেখালোৱে সেইটো দিয়ক আৰু এইটো বিনোদৰ লগতে আছে সেইটো চাওক এইটো এটা বস্তু বনাইছে এইটো স্পেচিয়েল ফৰ ভেলেণ্টাইন ডে' বুলি ক'ব লাগিব প্ৰেমিকসকলে নিজৰ প্ৰিয়সীক গিফ্ট দিবলৈ এইটো চাব পাৰে আৰু এনেকুৱা ধৰণৰ বহুত বস্তু আছে আচলতে এনেকুৱা সৰু সৰু বস্তু কিছুমানতো আমি দেখাব পৰাই নাই বহুত আছে তেনেকুৱা ধৰণৰ আমি ডাঙৰ ডাঙৰ যিখিনি বস্তু আছে সেইখিনিকে দেখাইছোঁ আপোনালোকে জনাব ভিডিঅ'টো চাই কেনে পালে সোণাৰী এজন যুৱক ক'বলৈ খুব ভাল লাগিছে নিজকে নিজৰ জেগা এজন ল'ৰাই আজি ইমান ধুনীয়া কাম কৰি আছে আৰু একচুৱেলি অকণমান বিনোদে যদি পাব্লিচিটিটো অকণমান পাই যায় বিনোদৰ কাম মানুহে যদি দেখা পাব তেতিয়া চাব বিনোদে আৰু ভাল ভাল কাম কৰি পাৰিব এতিয়া ধৰক বহুতখিনি বস্তু বনাওঁতে বহুতখিনি খৰচাও হয় আৰ্থিকভাৱেও বহুতখিনি বস্তু এতিয়া ৰং হওক কিবা হওক কিনিবলগীয়া হয় তো আপোনালোকে অলপ সহায় কৰিব এদিন আহিব বিনোদৰ দোকানলৈ আহিব ইয়াত পান খাব ইয়াৰ বস্তুখিনি চাব যদি পচন্দ হয় বা কিবা যদি অৰ্ডাৰ দিবলগীয়া থাকে আপোনালোকৰ নিজৰ ইচ্ছামতে এনেকুৱা এটা চিনেৰি কৰি দিবা তেনেকুৱা ধৰণৰ আপুনি বিনোদক ৰিকুৱেষ্ট কৰিব পাৰে বিনোদে সেইখিনি কৰি দিব পাৰিম বুলি কৈছে হা আৰু বিনোদ ৰাইজলৈ তোমাৰ কি আহ্বান থাকিল ৰাইজলৈ মোৰ এটাই আহ্বান থাকিব যিহেতু মই আৰ্থিকতো অলপ বহুত ঢিলা হৈ আছোঁ আৰ্থিকফালে মোৰ কোনো হেৰি নাই তো যদি ৰাইজে যদি মোৰ বস্তুবিলাক যদি পচন্দ কৰে যদি ভাল লাগিছে তেওঁলোকে যদি আহে ক্ৰয় যদি কৰে ময়ো এই বস্তুখিনি খৰচখিনি উলিয়াব পাৰিম ঘৰ সংসাৰো চলাব পাৰিম মই শিল্পী কামত উচিত এখন প্লেটফৰ্ম বিচাৰোঁ যদি মোক যদি কোনোবাই যদি সহায় কৰে মই নিশ্চয় বহুত ভাল পাম তাত
মানে আপনাকে আপনাকে যদি বিনোদ ইয়ালে আহি আপনাকে বস্তু পছন্দ হয় আদে কিনে আর্থিকভাবে যদি বিনোদে আগলপ হকাহ পায় তেতিয়া হি আৰু ধুনিয়া ধুনিয়া আৰু ইয়াতকে ডাঙৰ ডাঙৰ আৰু কিবা চিন্তা কৰিব পাৰিব কি কাৰণে এখিনি লগত অকল পেলনীয়া সামগ্ৰীখিনিয়ে গোটেই কামখিনি নহয় তাত আপোনাৰ ক্লে লগা হয় ৰং লাগে আঠা লাগে আৰু সময়টো যথেষ্টখিনিয়ে লাগে কিন্তু আৰু সেইখিনিও বহুতখিনি খৰচা থাকে আপোনাৰ কালাৰৰ পৰা আদি কৰি বহুত বহুত সৰু সৰু বস্তু কিনিবলগীয়া থাকে বহুতখিনি আৰু পেলনীয়া বস্তুৰ পৰা যে ইমানখিনি ধুনীয়া কাম হ'ব আপুনি ভাবিবই নোৱাৰে দেখিছোঁ আৰ্ট এণ্ড ক্ৰাফ্ট ক্লাছ হৈ থাকে বহুতখিনি বস্তু দেখিছোঁ কিন্তু মানে এইটো লেভেলত মই দেখা নাই সি যিটো লেভেলত কামখিনি কৰি আছে আৰু ইমান ধুনীয়াকৈ সি আউটপুটটো ইমান ধুনীয়া দিছে সেইটো মই দেখা নাই ঠিক আছে বন্ধুসকল আজিলৈ আহোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু কমেণ্ট কৰি বিনোদক উৎসাহ জনাব আপোনালোকে তাৰ আপোনালোকৰ এটা কমেণ্টৰ বিনোদৰ বহুতখিনি উৎসাহ পাব কাম কৰিবলৈ প্ৰেৰণা পাব উৎসাহ পাব কাম কৰিবলৈ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যদিহে ভিডিঅ'টো চাই ভাল লাগে কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব তেতিয়ালৈকে আমি আৰু এটা নতুন ব্লগৰ সৈতে আহিম কাইলৈ তেতিয়ালৈকে আমাৰ ভিডিঅ'টো চাওক এনজয় কৰক ষ্টে ছেফ থেংক ইউ বাই বাই নমস্কাৰ বাই।